নমস্কাৰ বন্ধুসকল এ এন ডিজিটেল দুনীয়া ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ইনষ্টিটিউট অৱ বেংকিং পাৰ্চনেল চিলেকশ্যন অৰ্থাৎ আই বি পি এছৰ ফালৰ পৰা আপোনালোকৰ বাবে এটি ভাল খবৰ আহিছে সেই ভাল খবৰটো হৈছে যে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত থকা চল্লিছটাতকৈও অধিক ৰিজিয়নেল ৰুৰেল বেংক অৰ্থাৎ আঞ্চলিক গ্ৰামীণ বেংকত খালী হৈ থকা প্ৰায় ন হাজাৰ ছশ আঠত্ৰিছটা বিভিন্ন পদৰ বাবে অনলাইন আবেদন আহ্বান কৰা হৈছে এই অনলাইন আবেদন প্ৰক্ৰিয়া ইতিমধ্যে যোৱা দুই জুলাইৰ পৰা আৰম্ভ হৈছে আৰু অহা একৈছ জুলাইলৈকে চলি থাকিব আহকচোন আজি আমি এই ভিডিঅ'টোত এই আই বি পি এছৰ ন হাজাৰ ছশ আঠত্ৰিছটা খালী পদৰ বিপৰীতে কেনেদৰে আপুনি আবেদন কৰিব পাৰিব কেনেদৰে আপুনি অনলাইন এপ্লিকেশ্যন কৰিব এই সকলোখিনি কথা জানি লওঁ অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব বন্ধুসকল ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল চিলেকশ্যন অৰ্থাৎ আই বি পি এছ হৈছে ৰিজাৰ্ভ বেংকৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত ভাৰতবৰ্ষৰ বিভিন্ন বেংকবিলাকৰ বাবে নিযুক্তিৰ পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে থকা এটি সংস্থা এই সংস্থাটোৱে শেহতীয়াকৈ চেণ্ট্ৰেল ৰিক্ৰুইটমেণ্ট প্ৰচেছ ফৰ আৰ আৰ বি অৰ্থাৎ ৰিজিয়নেল ৰুৰেল বেংক নাইন নামেৰে এক ন'টিফিকেশ্যন জাৰি কৰিছে এই ন'টিফিকেশ্যনখনৰ দ্বাৰা তেওঁলোকে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত থকা তিৰাল্লিছটা ৰিজিঅনেল ৰুৰেল বেংকত খালী হৈ থকা ন হাজাৰ ছশ আঠত্ৰিছটা বিভিন্ন পদৰ বিপৰীতে অনলাইন আবেদন আহ্বান কৰিছে এই কমন ৰিক্ৰুইটমেণ্ট প্ৰচেছ ফৰ আৰ আৰ বি নাইন অৰ্থাৎ ৰিজনেল ৰুৰেল বেংকৰ বাবে অনুষ্ঠিত হোৱা এই কমন ৰিক্ৰুইটমেণ্ট প্ৰচেছত খালী থকা বিভিন্ন পদবিলাক হৈছে গ্ৰুপ এ অফিচাৰ্ছ কে ওৱান টু এণ্ড থ্ৰী গ্ৰুপ বি অফিচ এচিষ্টেণ্ট মাল্টিপাৰ্পছ এই চাৰি প্ৰকাৰৰ পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব এতিয়া যদি আমি চাওঁ যে কোনকেইটা বেংকে ইয়াত পাৰ্টিচিপেট কৰিছে এই চেণ্ট্ৰেল ৰিক্ৰুইটমেণ্ট প্ৰচেছটোত তেতিয়াহ'লে আমি দেখিবলৈ পাম যে অন্ধ্ৰপ্ৰদেশ গ্ৰামীণ বিকাশ বেংক তেলেংগানাৰ অন্ধ্ৰ প্ৰগতি গ্ৰামীণ বেংক অন্ধ্ৰপ্ৰদেশৰ অৰুণাচল প্ৰদেশ ৰুৰেল বেংক অৰুণাচল প্ৰদেশৰ আৰ্য ভট্ট বেংক উত্তৰ প্ৰদেশৰ অসম গ্ৰামীণ বিকাশ বেংক অসমৰ ইত্যাদি আপোনাৰ প্ৰায় তিয়াল্লিছটা ৰিজিয়নেল ৰুৰেল বেংকে এই ৰিক্ৰুইটমেণ্ট প্ৰচেছত ভাগ লৈছে অফিচ এচিষ্টেণ্ট মাল্টিপাৰপজ পদত আবেদন কৰিব বিচৰা এজন প্ৰাৰ্থীয়ে অফিচাৰ স্কেল ওৱান টু বা থ্ৰী পদৰ বিপৰীতো আবেদন কৰিব পাৰিব কিন্তু অফিচাৰ স্কেল ওৱান টু বা থ্ৰী পদৰ বিপৰীতে আবেদন কৰা এজন প্ৰাৰ্থীয়ে অফিচ এচিষ্টেণ্ট মাল্টিপাৰপজ পদৰ বাবে আবেদন কৰিব নোৱাৰিব এতিয়া আমি চাওঁ আহক এই পদসমূহৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি হ'ব প্ৰথম এলিজি এলিজিবিলিটি ক্ৰাইটেৰিয়াটো হৈছে যে ভাৰতবৰ্ষৰ সংবিধানে স্বীকৃতি দিয়া আপুনি এজন ভাৰতীয় নাগৰিক হ'ব লাগিব অৰ্থাৎ আপুনি ভাৰতৰ নাগৰিক হ'ব পাৰে নেপালৰ হ'ব পাৰে ভূটানৰ হ'ব পাৰে বা টিবেটিয়ান ৰিফিউজি হ'ব পাৰে তাৰপিছতে চাওঁ আহ আমি বয়স অফিচাৰ স্কেল থ্ৰী অৰ্থাৎ চিনিয়ৰ মেনেজাৰ এই পদৰ বাবে বয়স একৈছ বছৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'ব লাগিব অফিচাৰ স্কেল টু অৰ্থাৎ মে মেনেজাৰ পদৰ বাবে আপোনাৰ বয়স একৈছ বছৰৰ পৰা বত্ৰিছ বছৰৰ ভিতৰত হ'ব লাগিব অফিচাৰ স্কেল ওৱান এচিষ্টেণ্ট মেনেজাৰ এই পদৰ বিপৰীতে আপোনাৰ বয়স ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰৰ ভিতৰত হ'ব লাগিব অফিচ এচিষ্টেণ্ট মাল্টিপাৰপজ এই পদৰ বাবে আপোনাৰ বয়স ওঠৰৰ পৰা আঠাইছ বছৰৰ ভিতৰত হ'ব লাগিব অৱশ্যে বিভিন্ন সংৰক্ষিত কেটেগৰীৰ বিপৰীতে ঊৰ্ধতম বয়স ৰেহাইৰ সুবিধা আছে যেনে চিডুল কাছ চিডুল টাইপৰ বাবে পাঁচ বছৰ আদৰ বেকৱাৰ্ড ট্ৰাছেছৰ বাবে তিনি বছৰ পাছৰ নৈথ বেঞ্চমাৰ্ক ডিজেবিলিটিৰ বাবে দহ বছৰ ইত্যাদি কৰি বিভিন্ন ৰিজাৰ্ভ কেটেগৰীৰ বাবে ঊৰ্ধতম বয়স ৰেহাইৰ সুবিধা আছে আই বি পি এছৰ এই চেণ্ট্ৰেল ৰিক্ৰুইটমেণ্ট প্ৰচেছটোত আপুনি ইকনমিকেলি উইকাৰ ছেকশ্য়নৰ ৰিজাৰ্ভেশ্যনৰ সুবিধা ল'ব পাৰিব ইকনমিকেলি উইকাৰ ছেকশ্যনৰ সু সুবিধা ল'বৰ বাবে আপোনাৰ পৰিয়ালৰ মুঠ বাৰ্ষিক আয় আঠ লাখ টকাৰ ভিতৰত হ'ব লাগিব এই আঠ লাখ টকাৰ ভিতৰ হোৱাৰ উপৰিও আন আন চাৰিটা ক্ৰাইটেৰিয়া আছে যি চাৰিটা আপুনি ন'টিফিকেশ্যনখনত পাই যাব এই ন'টিফিকেশ্যনখন আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আপোনালোকে পা চাব পাৰিব এতিয়া আমি চাওঁ আহক এই পথসমূহৰ বিপৰীতে ইডুকেশ্যন কোৱালিফিকেশ্যন একৈছ জুলাই দুহেজাৰ বিছত কিমান হ'ব লাগিব অৰ্থাৎ ইডুকেশ্যন কোৱালিফিকেশ্যন কিমান হ'ব লাগিব অফিচ এচিষ্টেণ্ট মাল্টিপাৰপজ এই পদৰ বাবে আপুনি যিকোনো স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা বেচেলাৰ্ছ ডিগ্ৰী অধিকাৰী হ'ব লাগিব লগতে আপুনি যিটো আৰ আৰ বি এপ্লাই কৰিম বুলি ভাবিছে সেই আৰ আৰ বিৰ ৰিজিয়নেল লেংগুৱেজটো জনাতো অতি প্ৰয়োজনীয় লগতে আপোনাৰ ৱৰ্কিং নলেজ অফ কম্পিউটাৰ থকাটো অতি জৰুৰী এই পদৰ বাবে কোনো ধৰণৰ এক্সপেৰিয়েঞ্চৰ প্ৰয়োজন নাই অফিচাৰ স্কেল ওৱান এচিষ্টেণ্ট মেনেজাৰ এই পদৰ বাবেও আপুনি যিকোনো স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা বেচেলৰ্ছ ডিগ্ৰী অধিকাৰী হ'ব লাগিব যদিহে আপোনাৰ এগ্ৰিকালচাৰ হৰ্টিকালচাৰ ফৰেষ্টি এনিমেল হাজবেণ্ডৰী ভেটেনেৰি ছাইন্স এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিং পিচিকালচাৰ এগ্ৰিকালচাৰেল মাৰ্কেটিং এণ্ড ক'পাৰেচন ইনফৰ্মেশ্যন টেকন'লজি মেনেজমেণ্ট ল ইকনমিক্স আৰু একাউণ্টেঞ্চি এইসমূহ বিষয়ত আপোনাৰ বেচেলৰ্ছ ডিগ্ৰী আছে তেতিয়াহ'লে আপুনি প্ৰিফাৰেন্স পাব লগতে আপুনি যিটো আৰ আৰ বিত এপ্লাই কৰিম বুলি ভাবিছে সেই আৰ আৰ বি থকা অঞ্চলৰ ৰিজনেল লেংগুৱেজ জনাটো অতি প্ৰয়োজনীয় আৰু আপোনাৰ কম্পিউটাৰ ৱৰ্কিং নলেজ থকাটো বাঞ্চনীয় এই পদৰ বাবেও কোনো ধৰণৰ এক্সপেৰিয়েঞ্চৰ প্ৰয়োজন নাই অফিচাৰ স্কেল টু জেনেৰেল বেংকিং অফিচাৰ মেনেজাৰ এই পদৰ বাবেও আপুনি যিকোনো স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা পঞ্চাছ শতাংশ বা তাতোকৈ বেছি নম্বৰসহ বেচেলৰ্ছ ডিগ্ৰীৰ অধিকাৰী হ'ব লাগিব আপোনাৰ যদি বেংকিং ফাইনেন্স মাৰ্কেটিং এগ্ৰিকালচাৰ হৰ্টিকালচাৰ ইত্যাদি বিষয়ত বেচেলাৰ্ছ ডিগ্ৰী আছে তেতিয়াহ'লে আপুনি প্ৰিফাৰেঞ্চ পাব আৰু এই পদৰ বাবে আপুনি দুই বছৰ বেংক বা অন্যান্য কোনো বিত্তীয় প্ৰতিষ্ঠানত কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব অফিচাৰ স্কেলটো স্পেচিয়েলিষ্ট অফিচাৰ মেনেজাৰ এই ইয়াত আপোনাৰ তিনিটা চাৰিটা কেটেগৰীৰ প'ষ্ট আছে প্ৰথমটো হৈছে ইনফৰমেশ্যন টেকন'লজি অফিচাৰ ইনফৰ্মেশ্যন টেকন'লজি অফিচাৰ পদৰ বাবে আপুনি যিকোনো স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা কমেও পঞ্চাছ শতাংশ নম্বৰসহ ইলেক্ট্ৰনিকছ কমিউনিকেশ্যন কম্পিউটাৰ ছায়েন্স ইনফৰমেশ্যন টেকন'লজি বিষয়ত বেচেলৰ যোগ্য অধিকাৰী হ'ব লাগিব আৰু আপোনাৰ নিৰ্দিষ্ট ফিল্ডত এক বছৰৰ কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব লগতে আপোনাৰ এ এছ পি পি এইচ পি চি ডবল প্লাছ জাভা ভি বি ভি চি অ' চি পি ইত্যাদিৰ চাৰ্টিফিকেট থকাটো অতি জৰুৰী ইয়াৰ দ্বিতীয় পথটো হৈছে চাৰ্টাৰ্ড একাউণ্টেণ্ট চাৰ্টাৰ্ড একাউণ্টেণ্টৰ বাবে স্বীকৃতিপ্ৰাপ্ত ইনষ্টিটিউটৰ পৰা আপুনি চাৰ্টিফাইড এছ'চিয়েট হ'ব লাগিব আৰু আপোনাৰ এক বছৰৰ কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব ল' অফিচাৰ ইয়াৰ বাবে আপুনি যিকোনো স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা কমেও পঞ্চাছ শতাংশ নম্বৰসহ বেচেলৰ যোগী অধিকাৰী হ'ব লাগিব আৰু আপুনি দুই বছৰ বা তাতকৈ বেছি ওকালটি কৰাৰ অভিজ্ঞতা থাকিব লাগিব অথবা আপুনি কোনো বেংক বা বিত্তীয় প্ৰতিষ্ঠানত আইনী বিষয়া হিচাপে কাম কৰাৰ কমেও দুই বছৰৰ অভিজ্ঞতা থাকিব লাগিব ট্ৰেজাৰী মেনেজাৰ এই পদৰ বাবেও আপুনি যিকোনো স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা এম বি এ ইন ফাইনেন্স কৰা হ'ব লাগিব লগতে আপুনি নিৰ্দিষ্ট ফিল্ডত এক বছৰ কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব মাৰ্কেটিং অফিচাৰ এই পদৰ বাবেও আপুনি যিকোনো স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা এম বি এ ইন মাৰ্কেটিং কৰা হ'ব লাগিব লগতে আপোনাৰ এক বছৰৰ অভিজ্ঞতা থাকিব লাগিব এগ্ৰিকালচাৰেল অফিচাৰ এইবৰ বাবে আপুনি এগ্ৰিকালচাৰ হৰ্টিকালচাৰ ডেইৰী এনিমেল হাজবেণ্ডৰী ফৰেষ্ট্ৰী ভেটেনেৰি ছাইন্স এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং পিচিকালচাৰ ইত্যাদি বিষয়ত যিকোনো স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা কমেও পঞ্চাছ শতাংশ নম্বৰসহ বেচেলাৰ ডিগ্ৰী অধিকাৰী হ'ব লাগিব আৰু নিৰ্দিষ্ট ফিল্ডত আপোনাৰ কমেও দুই বছৰৰ কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব এতিয়া আহিছোঁ আমি অফিচাৰ স্কেল থ্ৰী ছিনিয়ৰ মেনেজাৰ এই পৰ্ডৰ বাবে আপোনাৰ কমেও পঞ্চাছ শতাংশ নম্বৰসহ যিকোনো স্বীকৃতিপ্ৰাপ্ত বিশ্ব বিশ্ববিদ্যালয়ৰ পৰা বেচেলাৰ্ছ ডিগ্ৰীৰ অধিকাৰী হ'ব লাগিব আপোনাৰ যদি বেংকিং ফাইনেন্স মাৰ্কেটিং এগ্ৰিকালচাৰ হৰ্টিকালচাৰ ইত্যাদি বিষয়ত ডিগ্ৰী বা ডিপ্ল'মা আছে তেতিয়াহ'লে আপুনি প্ৰিফাৰেঞ্চ পাব আৰু আপুনি কমেও পাঁচ বছৰ বেংক বা আন কোনো বিত্তীয় প্ৰতিষ্ঠানত পাঁচ বছৰ কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব এই পদসমূহৰ বিপৰীতে এপ্লিকেশ্যন ফিজ এনেধৰণৰ অফিচাৰ স্কেল ওৱান টু থ্ৰী পদৰ বাবে এছ চি এছ টি আৰু পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিজিবিলিটি কেণ্ডিডেটৰ বাবে মাত্ৰ এশ পঁয়সত্তৰ টকা আৰু অন্যান্য কেটগৰী প্ৰাৰ্থীৰ বাবে আঠশ পঞ্চাছ টকা অফিচ এচিষ্টেণ্ট মাল্টিপাৰপ'জ এই পদৰ বাবে এছ চি এছ টি পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিজিবিলিটি এক্স ছাৰ্ভিচমেন এইসকল প্ৰাৰ্থীৰ বাবে এপ্লিকেশ্যন ফিজ মাত্ৰ এশ পঁয়সত্তৰ টকা আৰু অন্যান্য কেটগৰী প্ৰাৰ্থীৰ বাবে আঠশ পঞ্চাছ টকা ইয়াতে আপোনালোকে ডেছক্ৰিপশ্যনত দি থোৱা নটিফিকেশ্যনখন ডাউনলোড কৰি অনলাইন একজামিনেশ্যনৰ ষ্টাৰ্ক চাৰটো চাব পাৰিব ইয়াতে আপোনালোকৰ বাবে এটা ভাল সুবিধা প্ৰদান কৰিছে যে অসমত যিখিনিয়ে পৰীক্ষা দিব তেওঁলোকৰ বাবে ইংৰাজী হিন্দী আৰু অসমীয়া এই তিনিটা মাধ্যমত কুৱেশ্যন পেপাৰ থাকিব গতিকে এইটো এটা অতি ভাল খবৰ আপোনালোকে এই নটিফিকেশ্যনখনত গোটেই এক্সামিনেশ্যন ষ্ট্ৰাকচাৰটো পাই যাব কিন্তু মনে ৰাখিব যে এই এক্সামিনেশ্যন সম্পূৰ্ণ অনলাইন প্ৰক্ৰিয়াৰে হ'ব যিহেতু এইটো এটা অনলাইন এক্সাম গতিকে ইয়াত প্ৰতিটো ভুল উত্তৰৰ বিপৰীতে মুঠ নম্বৰ এটা প্ৰশ্নৰ বিপৰীতে থকা মুঠ নম্বৰ চাৰিভাগৰ একাংশ নম্বৰ প্ৰতিটো ভুল উত্তৰৰ বাবে আপোনাৰ পৰা বিয়োগ কৰা হ'ব অৰ্থাৎ ডিডাক্ট কৰা হ'ব অনলাইন একজামিনেশ্যনৰ সময়ত আপুনি এক্সাম হললৈ কেৱল মাস্ক গ্ল'ভছ পাৰ্চনেল ট্ৰেন্সপাৰেণ্ট ৱাটাৰ বটল পাৰ্চনেল হেণ্ড চেনিটাইজাৰ ফিফটি এম এল এই চিম্পুল পেন এক্সাম ৰিলেটেড ডকুমেণ্টছ কল এটাৰ এডমিট কাৰ্ড এইখিনি বস্তুৱে লৈ যাব পাৰিব আৰু মাস্ক পিন্ধি যোৱাটো কম্পালচৰি এতিয়া আপুনি এই প্ৰথমৰ বিপৰীতে কেনেদৰে আবেদন কৰিব আবেদন কৰাৰ আগতে আপুনি আপোনালোকে মনত ৰাখিব যে অনলাইন আপলোড কৰিবৰ বাবে আপোনাৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ চাইজটো হৈছে ফ'ৰ পইণ্ট ফাইভ চেণ্টিমিটাৰ বা থ্ৰী পইণ্ট ফাইভ চেণ্টিমিটাৰ ছিগনেচাৰ লেফ্ট থাৰ্ম ইমপ্ৰেচন আৰু হেণ্ড ৰিটাৰ্ণ ডিক্লেৰেশ্যন এই চাৰিটা বস্তু ৰেডি কৰি ৰাখিব লাগিব তাৰপিছত আপোনালোকে ডেছক্ৰিপশ্যনত এটা লিংক পাব আই বি পি এছৰ অফিচিয়েল ৱেবছাইটত গৈও আপোনালোকে এপ্লাই কৰিব পাৰে অথবা মই ডাইৰেক্ট অনলাইন এপ্লাই লিংক দি দিছোঁ সেই ডেছক্ৰিপশ্যনত সেই লিংকত গৈয়ো আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে এই অনলাইন এপ্লাই আৰু ফিজ পে'মেণ্টৰ বাবে আপোনালোকে এক জুলাইৰ পৰা একৈছ জুলাইৰ ভিতৰত অনলাইন এপ্লিকেশ্যন আৰু অনলাইন পে'মেণ্ট কৰিব পাৰিব এতিয়া আমি চাই লওঁ আহক আমাৰ অসমৰ বাবে অসম গ্ৰামীণ বিকাশ বেংকত কোনটো পদৰ বাবে কিমান পদ খালী আছে অসম গ্ৰামীণ বিকাশ বেংকত অফিচ এচিষ্টেণ্ট মাল্টিপাৰপজ এই পদৰ বাবে এছ চিৰ পোন্ধৰটা এছ টিৰ আঠটা অ' বি চি সাতাইছটা ইকনমিকেলি উইকাৰ ছেকশ্যনৰ দহটা আৰু জেনেৰেলৰ চল্লিছটা পদ খালী আছে অফিচাৰ স্কেল ওৱান এই পদ অসম গ্ৰামীণ বিকাশ বেংকত এছ চিৰ ওঠৰটা এছ টিৰ নটা অ' বি চিৰ বত্ৰিছটা ই ডব্লিউ এছৰ বাৰটা আৰু জেনেৰেলৰ ঊনপঞ্চাছটা পদ খালী আছে অফিচাৰ স্কেল টু এগ্ৰিকালচাৰ অফিচাৰ এই এই পদটো অসম গ্ৰামীণ বিকাশ বেংকত এটাও খালী নাই ঠিক একেদৰে অফিচাৰ স্কেলটো মাৰ্কেটিং অফিচাৰ এই পদটো অসম গ্ৰামীণ বিকাশ বেংকত এটাও খালী হৈ থকা নাই অফিচাৰ স্কেল টু ট্ৰেজাৰী মেনেজাৰ এই পদটো অসম গ্ৰামীণ বিকাশ বেংকত এটাও খালী নাই অফিচাৰ স্কেল টু ল অফিচাৰ এইটো অসম গ্ৰামীণ বিকাশ বেংকত এটাও খালী নাই অফিচাৰ স্কেল টু চি এ এই পদৰ বাবেও অসম গ্ৰামীণ বিকাশ বেংকত এটাও পদ খালী নাই অফিচাৰ স্কেল টু আই টি এই পদৰ বাবেও অসম গ্ৰামীণ বিকাশ বেংকত এটাও খালী নাই অফিচাৰ স্কেল টু জেনেৰেল বেংকিং অফিচাৰ এই পদটো এটাও খালী নাই অসম গ্ৰামীণ বিকাশ বেংকত অফিচাৰ স্কেল থ্ৰী এই পদটো অসম গ্ৰামীণ বিকাশ বেংকত এটাও খালী হৈ থকা নাই এতিয়া আমি চাই লওঁ আহক সাম্ভাব্য এক্সামিনেশ্যন চেণ্টাৰবোৰ কি কি হ'ব অসমৰ বাবে সাম্ভাব্য এক্সামিনেশ্যন চেণ্টাৰকেইটা হ'ল প্ৰিলিমিনেৰী এগ্জাম চেণ্টাৰ হৈছে ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ আৰু তেজপুৰ আৰু ছিংগুল বা মেইন এক্সাম চেণ্টাৰ হৈছে গুৱাহাটী আৰু শিলচৰ গতিকে আপোনালোকে প্ৰিলিমিনেৰী এক্সাম ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ আৰু তেজপুৰত দিব পাৰিব আৰু মেইনছ এক্সাম বা ছিংগুল লেভেল এক্সাম গুৱাহাটী আৰু শিলচৰত এপেইৰ হ'ব পাৰিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই আপোনালোকে অনলাইন এপ্লাই কৰিবৰ বাবে ডাইৰেক্ট লিংক ডেছক্ৰিপশ্যনত পাই যাব এই ন'টিফিকেশ্যনখনৰ ডাইৰেক্ট ডাউনলোড লিংকো মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে যদি ভাবে যে সম্পূৰ্ণ অনলাইন এপ্লিকেশ্যনৰ প্ৰচেছটোৰ ওপৰত মই এটি ভিডিঅ' বনাব লাগে তেতিয়াহ'লে আপোনালোকে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰিব মই নিশ্চয় আপোনালোকৰ বাবে অনলাইন এপ্লিকেশ্যনৰ সম্পূৰ্ণ প্ৰচেছটো এটি ভিডিঅ' বনাই আপোনালোকৰ বাবে নিশ্চয় আপলোড কৰিম গতিকে ভিডিঅ'টো ইমানেই যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে আপোনালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব এটা লাইক নিশ্চয় কৰিব আৰু যদি আপোনালোকৰ কিবা কনফিউজন আছিলে তলৰ কমেণ্ট বক্সত মোক কমেণ্ট কৰিব পাৰে থেংক ইউ